Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আসাম পুলিচ জেল ওয়ার্ডার আৰু আসাম পুলিচৰ আগন্তুক নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকক। ফাৰ্স্ট কোৱেশ্চন, নেম দা ফাৰ্স্ট ফিল্ম ডাইৰেক্টেড বাই ভূপেন হাজৰিকা। ভূপেন হাজৰিকা দেৱে পৰিচালনা কৰা প্ৰথমখন ছবিৰ নাম কি আছিল? দা কাৰেক্ট আনসাৰ ইজ অপশন সি, এৰাবাটৰ সুৰ। নেক্সট কোৱেশ্চন, Who was the second president of Assam Sahitya Sabha? অসম সাহিত্য সভাৰ দ্বিতীয়জন সভাপতি হৈছে? The correct answer is option B, চন্দ্ৰধৰ বৰুৱা। চন্দ্ৰধৰ বৰুৱা হৈছে অসম সাহিত্য সভাৰ দ্বিতীয়জন সভাপতি আৰু প্ৰথম সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা। Next question, What is the alternate name of Bombay Plan Prepared by some industrialist in 1944? 1946 চনত উদ্যোগপতিসকলে বনোৱা বম্বে প্লেনৰ অন্য এটা নাম কি আছিল? The correct answer is option C, Plan of Economic Development for India. Next question, under what system of assessment the Britishers collect revenue directly from the farmers? কি নিয়মৰ অধীনত ব্ৰিটিছসকলে খেতিয়কসকলৰ পৰা কৰ সংগ্ৰহ কৰিছিল? The correct answer is option C, Rawatwari system. Next question, first phase of Moamoria Rebellion was started. Moamoria বিদ্ৰোহৰ প্ৰথম দফা কেতিয়া আৰম্ভ হৈছিল? The correct answer is option B, 1769. 1769 ত Moamoria বিদ্ৰোহৰ প্ৰথম দফা আৰম্ভ হৈছিল আৰু তেতিয়া আহোম ৰজা আছিল লক্ষ্মী সিংহ। Next question, when was 42nd amendment of Indian Constitution done? ভাৰতীয় সংবিধানৰ 42তম সংশোধনী কিমান চনত হৈছিল? The correct answer is 1976. 1976 ত 42তম সংশোধনী হৈছিল আমাৰ সংবিধানত আৰু প্ৰিএম্বলত তিনিটা ওয়ার্ড এড কৰা হৈছিল, সোশ্যালিস্ট, সেকুলার আৰু ইন্টিগ্ৰিটি। Next question, who was the president of Swaraj Party in Assam during freedom movement? স্বাধীনতা সংগ্ৰামৰ সময়ত অসমৰ স্বৰাজ দলৰ অধ্যক্ষ কোন আছিল? The correct answer is option D, তৰুণৰাম ফুকন। স্বাধীনতা সংগ্ৰামৰ সময়ত অসমৰ স্বৰাজ দলৰ অধ্যক্ষ আছিল তৰুণৰাম ফুকন। Next question, 11th schedule of Indian Constitution deal with ভাৰতীয় সংবিধানৰ 11তম অনুসূচীটো কিহৰ লগত জড়িত? The correct answer is option A, পঞ্চায়ত। 11 নম্বৰ অনুসূচীটো আমাৰ সংবিধানৰ পঞ্চায়তৰ লগত জড়িত আৰু 12 নম্বৰ অনুসূচীটো 12th schedule মিউনিসিপালিটিৰ লগত জড়িত। Next question, what is the national emblem of UK? UK ৰাষ্ট্ৰীয় প্ৰতীক কি? The correct answer is option A, rose. গোলাপ ফুল হৈছে UK ৰাষ্ট্ৰীয় প্ৰতীক। Next question, India's most modern and well planned city Chandigarh was designed by ভাৰতৰ সবাতকৈ আধুনিক আৰু পৰিকল্পিত মহানগৰ চণ্ডীগড় ৰূপায়ংকৰ কোনে কৰিছিল? The correct answer is option C, লি কৰ্বাজিয়াৰ। Next question, India's first e-court was opened at ভাৰতৰ প্ৰথম e-court ক'ত খোলা হৈছিল? The correct answer is option C, হায়দৰাবাদ। ভাৰতৰ প্ৰথম e-court হায়দৰাবাদত খোলা হৈছিল। Next question, who lead the নৰ্মদা বাচাও আন্দোলন? নৰ্মদা বাচাও আন্দোলনৰ নেতৃত্ব কোনে দিছিল? The correct answer is option B, মেধা পাটকাৰ। মেধা পাটকাৰে নৰ্মদা বাচাও আন্দোলনৰ নেতৃত্ব দিছিল আৰু সুন্দৰলাল বহুগুণা তেওঁ জড়িত আছিল চিপকো আন্দোলনৰ লগত, চিপকো মুভমেন্ট। ক'ত হৈছিল চিপকো মুভমেন্ট? উত্তৰাখণ্ডত। উত্তৰাখণ্ডত। Next question, the concept of Lokpal has been taken from Lokpal ধাৰণাটো কোন দেশৰ পৰা গ্ৰহণ কৰা হৈছে? The correct answer is
অপশন সি সুইডেন লোকপাল ধাৰণাটো সুইডেনৰ পৰা গ্ৰহণ কৰা হৈছিল নেক্সট কোৱেশ্চন Who joined the Dandi March from Assam? Dandi যাত্ৰাত অসমৰ কোনে অংশগ্ৰহণ কৰিছিল The correct answer is option A লীলাধৰ বৰুৱা Dandi যাত্ৰাত অসমৰ পৰা লীলাধৰ বৰুৱাই অংশগ্ৰহণ কৰিছিল next question In which year the capital of Assam was shifted from Shillong to Dispur কিমান চনত অসমৰ ৰাজধানী শিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল The correct answer is option B 1973 1973 চনত অসমৰ ৰাজধানী শিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল next question How many players are there in rugby team rugby খেলত এটা দলত কিমানজন খেলুৱৈ থাকে The correct answer is option A 15 জন rugby খেলত এটা দলত 15 জন খেলুৱৈ থাকে next question Harappan Site Manda is situated on the bank of which river Harappa Site Manda কোন নদীৰ পাৰত অৱস্থিত The correct answer is option C Senab Harappa Site Manda Senab নদীৰ পাৰত অৱস্থিত next question How many members are elected to Rajya Sabha from Assam অসমৰ পৰা ৰাজ্য সভালৈ কিমানজন সদস্য নিৰ্বাচিত কৰা হয় The correct answer is option B 7 জন next question Which Indian Prime Minister also known as Man of Peace ভাৰতৰ কোনজন প্ৰধানমন্ত্ৰীক শান্তিৰ মানৱ বুলি কোৱা হয় The correct answer is option C Lal Bahadur Shastri next question What is the full form of WWW WWW ৰ সম্পূৰ্ণ গঠনটো হৈছে The correct answer is option B World Wide Web next question Article 40 of Indian Constitution deal with ভাৰতীয় সংবিধানৰ 40 নং অনুচ্ছেদটো কিহৰ লগত জড়িত The correct answer is option A Village Panchayat next question Who was the first Assamese fight against Britishers ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথমজন অসমীয়া মানুহ কোন আছিল The correct answer is option B গুমধৰ কোঁৱৰে ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম যুঁজ দিছিল next question Which river is called the Red River of India নিম্নলিখিত কোন নদীক ভাৰতৰ ৰঙা নদী বুলি কোৱা হয় The correct answer is option A ব্ৰহ্মপুত্ৰ নৈক ভাৰতৰ ৰঙা নদী বুলি কোৱা হয় next question Who wrote the book The God of Small Things কিতাপখনৰ লিখক কোন The correct answer is option C Arundhati Roy next question India lies in which hemisphere ভাৰত কোন গোলাৰ্ধত অৱস্থিত The correct answer is option B North Eastern ভাৰত উত্তৰ পূব গোলাৰ্ধত অৱস্থিত next question Thank you everyone আমাৰ ভিডিওটো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ YouTube চেনেলটি